সবাই আমরা একটু করো সবাই একটু করো একটু করো বস্তুগুলো গুলাই দিও আরে उसका घर का सब निकाल दो जाओ ना जाना और लोग जाना सब उनको सब बुलाई दे सिंदर आसन की सिंदर सब लोग लगो आप सब आप ধৰক আমি যেতিয়া আমি গম পাইছোঁ পুৱা পুৱা ভাগত আমি যেতিয়া গম পাইছোঁ গম পোৱাৰ ফলত আমি ইয়ালৈ আহি দেখিছোঁ গোটেই আপোনাৰ যি ঘৰ সেই ঘৰটো যিটো আপোনাৰ ধৰক গুলি লাগিছে আমি যেতিয়া অবাক হৈছোঁ তাৰপিছত আমি লগালগ ফায়াৰ ব্ৰিগেডত জনাইছোঁ ফায়াৰ ব্ৰিগেডৰ যিটো নম্বৰ সেই নম্বৰটো জনাওঁ আপোনাৰ পোৱা নাছিলোঁ প্ৰথম ভাগত তাৰপিছত আমি স্থানীয় থানাত তেওঁলোকক জনাইছিলোঁ তেওঁলোকে তৎকালীনভাৱে তেওঁলোকে কিন্তু আপোনাৰ ধৰক আহি আপোনাৰ ধৰক যিখিনি কৰিবলগীয়া আছিলে কাম সেইখিনি কৰিছে সেইকাৰণে আমি আমাৰ স্থানীয় থানাখনক ধন্যবাদ জনাইছোঁ আৰু লগতে আপোনাৰ ধৰক আমি জানিব পাৰিছোঁ যে তেওঁলোকৰ এই ঘৰখনৰ আপোনাৰ ধৰক ক্ষয়ক্ষতি আপোনাৰ ধৰক কেছ 2,80,000 টকা থকা বুলি আমি গম পাইছিলোঁ আৰু লগতে আপোনাৰ তেওঁলোকৰ ক্ষয়ক্ষতি আপোনাৰ প্ৰায় 10,00,000 টকামান আপোনাৰ ক্ষয়ক্ষতি হ'ল কাৰণ পশুধন নিধন হৈছে তাৰ লগতে আপোনাৰ ধৰক 3টা ঘৰ গোহালিকে ধৰি আপোনাৰ ঘৰ মেইন ঘৰখন গোহালি আৰু আপোনাৰ বাহিৰৰ যিটো কিটচেন আছিলে ৰান্ধনী ঘৰ তো গোটেইখিনি আপোনাৰ যি আপোনাৰ জাগ হৈছে সেই গতিকে আমি স্থানীয় বিধায়কক অনুৰোধ জনাইছোঁ যাতে এই দুখীয়া পৰিয়ালটিক যাতে স্থানীয় বিধায়কে কিছু সহায় কৰি সকাহ দিয়ে তাকে আমি স্থানীয় বিধায়ক জনাওঁ অগ্নিকাণ্ডটো কিহৰ পৰা সংঘটিত হৈছে আমি বিশেষ আমি ক'ব নোৱাৰোঁ আমি গম পোৱাত যে চিলিণ্ডাৰ ব্লাষ্ট হোৱা বুলিও আমি গম পাইছোঁ জীৱনৰ সৰু বৰ সমস্যাই যেতিয়া দিশহাৰা কৰে জটিলতাই যেতিয়া সপোনবোৰ ভাঙি চুৰমাৰ কৰে সমাধানৰ এটাই নাম অসম সন্তান জ্যোতি হাচাৰ্য ভৰত ৰায়।